গাহৰি মাংস খালো, কমকৈ খোৱা নাই, বেছিকৈ খাইছোঁ। হা, মুৰ্গী মাংসৰ লোকেল মুৰ্গীৰ চাটনি খালোঁ, আৰু চাৰিবিধমান মাংস, বেলেগ বস্তু নাই, আৰু ভাত, ভাতটো লাষ্টত অকণমান খাইছোঁ, আৰু লগতে কি খাইছোঁ আপোনালোকে গম পাইছেই। কিন্তু মই ভাবিছোঁ যে মোৰ চুগাৰ 200-300 হ'ব, কিন্তু ঘৰত চাইছোঁ 102। কেনেকৈ কমি গ'ল? মই নবাৰুণ মেধিক সুধিলোঁ, হেৰা নবাৰুণ, ইমানখিনি গাহৰি মাংস খাই অহাৰ পিছত চুগাৰটো বাঢ়িব ভাবিছিলোঁ 300-400 হ'ব, 102 হ'ল। নহয় অতুল দা, গাহৰি মাংস খালে ফাইবাৰটো তাত বেছি আছে, সেইকাৰণে বোধহয় এইটো কমিছে। গতিকে মই ফাইবাৰ বেছি কাৰণে খাব নালাগে বেছিকৈ, কাৰণ আকৌ অন্যভাৱে আকৌ অলপ প্ৰেচাৰ বাঢ়িব, কিডনীটো বৰবাদ কৰিব। গতিকে হিচাপত খাওক গাহৰি মাংস, আৰু লোকেল কিবা পনীয়া বস্তু খালে খাওক, বিদেশীবিলাকে নাখাব, সেইবিলাকে কিন্তু আপোনালোকৰ লিভাৰ বৰবাদ কৰিব, মই কৈ দিছোঁ। কাৰণ অনুভৱ চিকিৎসা এখন লিখিছোঁ নহয়, অনুভৱ চিকিৎসাতেই সব কথা আছে। বহুতে সেই কিতাপখন পঢ়ি মোক সদায় কৈছে যে আপুনি আৰু অলপ চপাওক, আৰু অলপ চপাওক। মই চমাব খোজা নাই, ইমানখিনিকে কৈছোঁ আৰু বেছি নকওঁ। গাহৰি মাংস খোৱা কথাটো মই যে কৈছোঁ, কিছুমানে নাখায়, কোন অনুযায়ী খায় নাখায় মই নাজানো, কিন্তু কিছুমানে নাখায়, বেয়া পায় গাহৰি মাংস। আৰে, গাহৰি মাংস নিচিনা সোৱাদ লগা মাংস পৃথিৱীত আছে নেকি আৰু বেলেগ? থেংক ইউ ভেৰি মাছ, এইখিনি কাৰণে মোৰ বক্তব্য সামৰিছোঁ। থেংক ইউ ভেৰি মাছ, থেংক ইউ ভেৰি মাছ, থেংক ইউ। গাহৰি মাংস খালোঁ, কমকৈ খোৱা নাই, বেছিকৈ খাইছোঁ। হা, মুৰ্গী মাংসৰ লোকেল মুৰ্গীৰ চাটনি খালোঁ, আৰু চাৰিবিধমান মাংস, বেলেগ বস্তু নাই, আৰু ভাত, ভাতটো লাষ্টত অকণমান খাইছোঁ, আৰু লগতে কি খাইছোঁ আপোনালোকে গম পাইছেই। কিন্তু মই ভাবিছোঁ যে মোৰ চুগাৰ 200-300 হ'ব, কিন্তু ঘৰত চাইছোঁ 102। কেনেকৈ কমি গ'ল? মই নবাৰুণ মেধিক সুধিলোঁ, হেৰা নবাৰুণ, ইমানখিনি গাহৰি মাংস খাই অহাৰ পিছত চুগাৰটো বাঢ়িব ভাবিছিলোঁ 300-400 হ'ব, 102 হ'ল। নহয় অতুল দা, গাহৰি মাংস খালে ফাইবাৰটো তাত বেছি আছে, সেইকাৰণে বোধহয় এইটো কমিছে। গতিকে মই ফাইবাৰ বেছি কাৰণে খাব নালাগে বেছিকৈ, কাৰণ আকৌ অন্যভাৱে আকৌ অলপ প্ৰেচাৰ বাঢ়িব, কিডনীটো বৰবাদ কৰিব। গতিকে হিচাপত খাওক গাহৰি মাংস, আৰু লোকেল কিবা পনীয়া বস্তু খালে খাওক, বিদেশীবিলাকে নাখাব, সেইবিলাকে কিন্তু আপোনালোকৰ লিভাৰ বৰবাদ কৰিব, মই কৈ দিছোঁ। কাৰণ অনুভৱ চিকিৎসা এখন লিখিছোঁ নহয়, অনুভৱ চিকিৎসাতেই সব কথা আছে। বহুতে সেই কিতাপখন পঢ়ি মোক সদায় কৈছে যে আপুনি আৰু অলপ চপাওক, আৰু অলপ চপাওক। মই চমাব খোজা নাই, ইমানখিনিকে কৈছোঁ আৰু বেছি নকওঁ। গাহৰি মাংস খোৱা কথাটো মই যে কৈছোঁ, কিছুমানে নাখায়, কোন অনুযায়ী খায় নাখায় মই নাজানো, কিন্তু কিছুমানে নাখায়, বেয়া পায় গাহৰি মাংস। আৰে, গাহৰি মাংসৰ নিচিনা সোৱাদ লগা মাংস পৃথিৱীত আছে নেকি আৰু বেলেগ? থেংক ইউ ভেৰি মাছ, এইখিনি কাৰণে মোৰ বক্তব্য সামৰিছোঁ। থেংক ইউ ভেৰি মাছ, থেংক ইউ ভেৰি মাছ, থেংক ইউ।